মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই যদি অধিক কিবা তোমালোকৰ জানিবলগীয়া থাকে বা কিবা প্ৰশ্ন থাকে তেনেহ'লে তোমালোকে নিশ্চয় কমেণ্ট কৰিব পাৰা কাৰ্যকলাপ এইট পইণ্ট নাইন এ বি আৰু চি তিনিটা ষ্টেচনত ৰেলগাড়ী এখনৰ আগমন আৰু প্ৰস্থানৰ সময়ত সময় আৰু এ ষ্টেচনৰ পৰা বি আৰু চি ষ্টেচনৰ দূৰত্বৰ তালিকাত দিয়া হৈছে এতিয়া এইটো এটা তালিকা এ ষ্টেচনত মানে যাত্ৰা আৰম্ভ কৰিছে এৰ পৰা দূৰত্ব মানে এৰ পৰা আৰম্ভ হৈছে যাত্ৰাটো এতিয়া এৰ পৰা আগ আগমন এইটো জিৰ' পইণ্ট এইট প্ৰস্থান আঠটাত আহিছে আঠটা পোন্ধৰত গুচি গৈছে তাৰ এশ বিছ কিলোমিটাৰ দূৰত্ব মানে আঠটা আগমন আৰু আঠটা পোন্ধৰত প্ৰস্থান ঘটিছে আগমন আৰু প্ৰস্থানৰ সময় বি ষ্টেশ্যনত এ ষ্টেচনৰ পৰা দূৰত্ব বি ষ্টেশ্যনৰ এশ বিছ কিলোমিটাৰ এঘাৰটা পোন্ধৰত পৰা দহ এঘাৰটা ত্ৰিছ এশ আশী কিলোমিটাৰ মানে এ বি চি ষ্টেচনলৈ দূৰত্ব আৰু ৰেলগাড়ীখনৰ আগমন আৰু প্ৰস্তম প্ৰস্থানৰ সময় এঘাৰটা পোন্ধৰত পাইছে এঘাৰটা ত্ৰিছত তাৰ পৰা প্ৰস্থান ঘটিছে এই ইয়াৰ পৰা এশ আশী কিলোমিটাৰ দূৰত্ব ছিট গৈ পেলাই তেৰটাত পাইছে মানে এটা বজাত পাইছে আৰু এটা পোন্ধৰত তাৰ পৰা প্ৰস্থান ঘটিছে যিকোনো দুটা ষ্টেচনৰ মাজৰ গতি সুষম বুলি ধৰি লৈ গাড়ীখনৰ দৌৰত্ব সময় লেখ অংকন কৰা আৰু তাৎপৰ্য বেক্ষ কৰা এতিয়া এই যিকোনো এই এই দুটাৰ এইখিনিৰ বাবে আমাৰ লেখ অংকন কৰি ইয়াৰ তাৎপৰ্য ব্যাখ্যা কৰিব লাগে গতিকে আমি এতিয়া লেখ অংকন কৰি ইয়াৰ তাৎপৰ্যখিনি বুজিবলৈ চেষ্টা কৰোঁ এতিয়া আমি আলোচনা কৰিবলৈ আঁকিছোঁ আগবাঢ়িছোঁ কাৰ্যকলাপ এইট পইণ্ট নাইন তোমালোকে তালিকাখন চোৱা এয়া এয়া ইষ্টেশ্যনৰ পৰা ইয়াৰ দূৰত্ব জিৰ কিলোমিটাৰেই হ'ব এয়া ইষ্টেচনৰ পৰা যাত্ৰাটো আৰম্ভ কৰে যিহেতু ৰেলগাড়ীখন আঠটাত পায় আঠটা পোন্ধৰত সেই ষ্টেচনৰ পৰা যাত্ৰা কৰি বি পাওঁতে সময় হয় এঘাৰটা পোন্ধৰ তাৰমানে আঠটা পোন্ধৰৰ পৰা এঘাৰটা পোন্ধৰ কিমান সময় লাগিব ত্ৰিছ মানে তিনি ঘণ্টা এইটো তিনি ঘণ্টা সেইকাৰণে তিনি লিখিছোঁ সময় ঘণ্টাটো তিনি আৰু কিলোমিটাৰটো ইয়াৰ পৰা বীৰ মাজৰ দূৰত্ব এশ বিছ কিলোমিটাৰ এতিয়া বীৰ পৰা এঘাৰটা ত্ৰিছত যাত্ৰা আৰম্ভ কৰি তেৰটাত পায় মানে এটা বজাত পায় সময় কিমান এঘাৰটা ত্ৰিছৰ পৰা এটালৈ ডেৰ ঘণ্টা আৰু বীৰ পৰা চিৰ মাজৰ দূৰত্ব ষাঠি কিলোমিটাৰ ইয়াৰ পৰা দূৰত্ব কিমান এশ আশী কিলোমিটাৰ হয়নে ইয়াৰ পৰা এশ আশী কিলোমিটাৰ ইয়াত তিনি ঘণ্টা আৰু ইয়াৰ পৰা এইখিনি পাওঁতে কিমান হয় দেড় ঘণ্টা মোট সাড়ে চারি ঘণ্টা সময় গতি এটা যদি আমি দূরত্ব সময় লেখটো আঁকব যাও জিরো জিরো তিন ঘণ্টা সময়ত কি দূরত্ব এশ বিশ কিলোমিটার এইখিন হব এরপর এইখান কি এশ আশি কিলোমিটার এটা আমি এই গ্রাফটা লেখৰ পৰা দেখা যায় রেল গাড়ির লেফট রেল রেখা রেল গতি রৈখিক মানে রৈখিক হলে কি হয় সুষম গতি সুষম সুষম হম হুহম গতি তাৎপর্যন্ত আমার এইখানে ব্যাখ্যা করবল রেলগাড়ির গতিটো কি হয়েছে সুষম গতি মানে রেলগাড়ি খুব বেগত সুষম দ্রুতিত অর্থাৎ ই সুষম দ্রুতি আছে তার রাড়ি খুব সুহম দ্রুতি গতিশীল হয়ে আছে মরমর ছাত্র ছাত্রী সকল ভিডিওটি সাই ভাল লাগিছে যদি ভিডিওটি যেন শেয়ার করা লাইক করা আর চেনেলটো সাবস্ক্রাইব করে ল্যানেল গিয়ে তোমাকে প্লে লিষ্ট ভিডিওব একাধিক্রমে চাই যাব ইয়ার উপরে মানে প্লে বিলাক ফেসবুক গ্রুপ ফেসবুক পেজ টেলিগ্রাম আদিত শেয়ার করে যার জড়িয়ে তোমালোকে প্লেলিস্টত লিষ্টত গে ভিডিওব একাধিক্রমে চাই যাব পারা